মোৰ ধ অসমৰ প্ৰত্যেকগৰাকী জনলৈ দিবলৈ ওলাইছোঁ ডাঙৰ খবৰ আজি হৈছে চৌব্বিছ ছেপ্টেম্বৰ আজি অসমৰ লাখ লাখ দুখীয়সকললৈ কেইখনমান চৰকাৰী আঁচনিলৈ দিবলৈ ওলাইছোঁ ডাঙৰ খবৰ তো যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত এ পি ৱাই আঁচনিৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলক দহ হেজাৰকৈ টকা প্ৰদানক লৈ কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম ত' অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো বলক ভিডিঅ'টো আৰম্ভ কৰি আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওক তো আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল এ পি ৱাই আঁচনিলৈ ত' এ পি ৱাই আঁচনি মানে হ'ল অটল পেঞ্চন আঁচনি ত' অটল পেঞ্চন আঁচনিত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব আবেদন কৰাৰ পিছত কি লাভ হ'ব সবিশেষ আপোনালোকক এইটো ভিডিঅ'ৰ মাজত বিস্তাৰিত জনাই আছোঁ তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো প্ৰথমে আঁচনিখনৰ বিষয়ে ইয়াতে কি লিখা আছে বিতংভাৱে পঢ়ি শুনাই দিছোঁ ত' ইয়াতে লিখা আছে অটল পেঞ্চন যোজনা এ পি ৱাই হৈছে ওঠৰৰ পৰা আৰম্ভ কৰি চল্লিছ বছৰ বয়সৰ এজন সঞ্চয় একাউণ্টধাৰীৰ বাবে বৃদ্ধ অৱস্থাৰ আয় নিৰাপত্তা আঁচনিৰ যি আয়কৰদাতা নহয় এই আঁচনিখনে অসংগঠিত খণ্ডৰ শ্ৰমিকসকলৰ মাজত দীৰ্ঘায়ু বিপদ দূৰ কৰাত সহায় কৰে আৰু শ্ৰমিকসকলক অৱসৰৰ বাবে সেচ্ছাই সঞ্চয় কৰিবলৈ উৎসাহিত কৰে তো ইয়াতে কোৱা অনুযায়ী এ পি ৱাই আঁচনিখন হ'ল যিসকল মানুহে অসংগঠিত খণ্ডৰ শ্ৰমিক লগতে যিসকল মানুহে ইনকাম টেক্স পে' নকৰে সেইসকল মানুহৰ বাবে তাৰপিছত আপোনালোকক জনাই দিছোঁ এইখন আঁচনিত আবেদন কৰাৰ পিছত কি লাভ হ'ব তো লাভৰ ভিতৰত ইয়াতে কোৱা হৈছে এহেজাৰ টকাৰ পৰা আৰম্ভ কৰি পাঁচ হেজাৰকৈ টকা প্ৰতিজন হিতাধিকাৰীয়ে প্ৰতি মাহতে এইখন আঁচনিৰ জৰিয়তে লাভ কৰিব তো আপোনালোকে যদি এ পি ৱাই আঁচনিত আবেদন কৰি প্ৰতিমাহে এহেজাৰ টকাৰ পৰা আৰম্ভ কৰি পাঁচ হেজাৰকৈ টকা পৰ্যন্ত নিজৰ বেংক একাউণ্টত পাব বিচাৰে তেন্তে ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰায় শেষ লৈ চাই থাকিব তো তাৰপিছত আঁচনিখনলৈ আৰু কি কোৱা হৈছে বিতংভাৱে জনাই দিছোঁ তো তাৰপিছত আঁচনিখনলৈ ইয়াতে কোৱা হৈছে যে আঁচনিখনত আবেদন কৰাৰ বাবে কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব তো যোগ্যতাৰ বিষয়ে কি কোৱা হৈছে বিতংভাৱে আপোনালোকক জনাই দিছোঁ তো যোগ্যতাৰ ভিতৰত এক নম্বৰতে কোৱা হৈছে আঁচনিখনত যদি আবেদন কৰিব বিচাৰে তেন্তে বয়স ওঠৰৰ পৰা আৰম্ভ কৰি চল্লিছৰ ভিতৰত হ'ব লাগিব দ্বিতীয় নম্বৰত কোৱা হৈছে এইখন আঁচনিত আবেদন কৰাৰ পিছত আপোনালোকৰ বয়স যেতিয়া ষাঠি বছৰ সম্পূৰ্ণ হ'ব তেতিয়া আপোনালোকে এইখন আঁচনিৰ পৰা ওলাই আহিব পাৰিব তো তিনি নম্বৰত আৰু কোৱা হৈছে এইখন আঁচনিত যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহে প্ৰতিমাহে বা তিনি মাহৰ মূৰে মূৰে বা ছয় মাহৰ মূৰে মূৰে নিজৰ বয়স অনুপাতে টকা জমা থ'ব লাগিব তো টকাখিনি আপোনাৰ বেংক একাউণ্টৰ পৰা অৰ্ট'ডেবিটৰ সহায়ত কৰ্তন কৰা হ'ব তো আপোনালোকে যদি এইখন আঁচনিত ওঠৰৰ পৰা আৰম্ভ কৰি চল্লিছ বছৰৰ ভিতৰত আবেদন কৰে তেন্তে আপোনাৰ বয়স অনুপাতে প্ৰতি মাহতে টকা জমা থ'ব লাগিব তো জমা থোৱাৰ পিছত আপোনাৰ বয়স যেতিয়া ষাঠি বছৰ সম্পূৰ্ণ হ'ব তাৰপিছত প্ৰতিমাহে এহেজাৰ টকাৰ পৰা আৰম্ভ কৰি পাঁচ হেজাৰকৈ টকা নিজৰ বেংক একাউণ্টত লাভ কৰিব তো তাৰপিছত আঁচনিখনলৈ কি কোৱা হৈছে বিতংভাৱে জনাই দিছোঁ তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ কৰি চাই থাকিব তাৰপিছত কোৱা হৈছে কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব তো আপোনালোকৰ নথি পত্ৰৰ ভিতৰি ইয়াতে কোৱা হৈছে এখন বেংকৰ একাউণ্ট বা প'ষ্ট অফিচৰ একাউণ্ট তো আপোনালোকৰ বেংকৰ একাউণ্ট বা প'ষ্ট অফিচত যদি একাউণ্ট আছে তেন্তে সেইখন একাউণ্টৰ জৰিয়তেই কৰিব পাৰিব এ পি ৱাই আঁচনিত আবেদন ত' যিসকল মানুহে এ পি ৱাই আঁচনিত আবেদন কৰিব বিচাৰে আৰু প্ৰতিমাহতে এহেজাৰ টকাৰ পৰা আৰম্ভ কৰি পাঁচ হেজাৰ টকা পৰ্যন্ত নিজৰ বেংক একাউণ্টত পাব বিচাৰে সেইসকল মানুহে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তেন্তে ইয়াৰ নেক্সট ভিডিঅ'ত আবেদন কেনেকৈ কৰিব লাগিব সেয়া আপোনালোকক বিতংভাৱে জনাই দিম তো এতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ ত' আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল বি জে পি আছাম প্ৰদেশৰ ফালৰ পৰা প্ৰদান কৰা এখন বিশেষ আপডেট লৈ ত' ইয়াতে কি লিখা আছে বিতংভাৱে পঢ়ি শুনাই দিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব ত' ইয়াতে কোৱা হৈছে নাইনটিন লাখ নাইণ্টি টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছিক্সটি চেভেন নিউ বেনিফিচিয়াৰিজ উইল গেট ৰেচন কাৰ্ড বেনিফিট আণ্ডাৰ ফুড চিকিউৰিটি এক্ট ত' ইয়াতে কোৱা অনুযায়ী যিসকল মানুহে এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই সেইসকল মানুহৰ বাবে আহি গ'ল ভাল খবৰ তাৰপিছত আৰু কোৱা হৈছে খাদ্য সুৰক্ষা আইনৰ অধীনত নতুনকৈ ঊনৈছ লাখ বিৰান্নব্বৈ হাজাৰ এশ সাতষষ্ঠি গৰাকী নতুন হিতাধিকাৰীয়ে লাভ কৰিব ৰেচন কাৰ্ডৰ সুবিধা ত' যোৱা ঊনৈছ ছেপ্টেম্বৰ তাৰিখৰ পৰা আৰম্ভ হৈছে ৰেচন কাৰ্ডৰ আবেদন ত' আপোনালোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই তেন্তে আপোনাৰ বাবে আহি গ'ল সোণালী সুযোগ তো এই সুযোগতেই নতুনকৈ কৰিব পাৰিব ৰেচন কাৰ্ডৰ আবেদন ত' অসম চৰকাৰে ইতিমধ্যে যোৱা ঊনৈছ ছেপ্টেম্বৰ তাৰিখৰ পৰা আৰম্ভ কৰিছে ৰেচন কাৰ্ডৰ আবেদন তো আপোনালোকে যদি এতিয়ালৈকে ৰেচন কাৰ্ড পোৱা নাই তেন্তে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব বিচাৰিলে আপোনাৰ নিয়াৰে যিখন ৰেচন দোকানী আছে তাৰ লগত গৈ যোগাযোগ কৰক তো আপোনালোকে নিজৰ নিজৰ অঞ্চলৰ ৰেচন দোকানীৰ লগত যোগাযোগ কৰি নতুনকৈ কৰিব পাৰিব ৰেচন কাৰ্ডৰ আবেদন তেতিয়া আপোনালোকক দিবলৈ ওলাইছোঁ আজিৰ তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ আজি তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল জয়ন্ত মল্ল ডাঙৰীয়াই প্ৰদান কৰা এখন বিশেষ আপডেট লৈ তো ইয়াতে কি লিখা আছে প্ৰথমে পঢ়ি শুনাই দিছোঁ তো ইয়াতে লিখা আছে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ স্কিল যাত্ৰাৰ সফল সমাপ্তিৰ পিছত অসম চৰকাৰে অনতি পলমে তৃতীয় পৰ্যায়ৰ শুভ আৰম্ভণি কৰিব তাৰপিছত কোৱা হৈছে আগন্তক তৃতীয় পৰ্যায়ৰ স্কিল যাত্ৰাত বাকী থকা জিলাসমূহক সন্নিৱিষ্ট কৰি ছাত্ৰ ছাত্ৰীসমূহক কেৰিয়াৰ কাউঞ্চিলিং আৰু চাইক'মেট্ৰিক টেষ্ট ইত্যাদিৰ যোগেদি কেৰিয়াৰৰ বৃহৎ ক্ষেত্ৰত পৰিচিত কৰোৱা হ'ব তো ইয়াতে কোৱা অনুযায়ী অসম চৰকাৰে আকৌ নতুনকৈ আৰম্ভ কৰিব স্কিল ইয়াত্ৰা থ্ৰী পইণ্ট অ' বা তৃতীয় পৰ্যায় তনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক নিজৰ কেৰিয়াৰখন গঢ় দিয়াৰ বাবে এখন বিশেষ সুবিধা প্ৰদান কৰিব তো আপোনালোকৰ ঘৰতো যদি শিক্ষিত নিবনুৱা ছাত্ৰ ছাত্ৰী আছে বা শিক্ষিত ল'ৰা ছোৱালী আছে তেন্তে স্কিল ইয়াত তাত কৰিব পাৰিব আবেদন তো আবেদন সম্পৰ্কে যদি জানিব বিচাৰে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তো এতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ আপডেট তো আজিৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ আপডেট বা খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি ইতিমধ্যে জমা দিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে অতি শীঘ্ৰে কৰিব লাগিব এইখন কাম তো প্ৰথম কামটো হ'ল আত্মসহায়ক গোটৰ মহিলাই নিজৰ বেংক একাউণ্টৰ লগত লিংক কৰিব লাগিব আধাৰ কাৰ্ড তো দ্বিতীয় নম্বৰ কামটো হ'ল আত্মসহায়ক গোটৰ মহিলাসকলে ফৰ্ম ফিল আপ কৰাৰ সময়ত যিখন ব্যৱসায় কৰি থকা বুলি উল্লেখ কৰিছে সেইখন ব্যৱসায় কিন্তু আৰম্ভ কৰিব লাগিব তো তৃতীয় নম্বৰ কাণ্ড হ'ল আত্মসহায়ক গোটৰ মহিলাসকলে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ সময়ত ৰোপণ কৰা গছ পুলি বৰ সহযতনে ৰাখিব লাগিব আৰু ডাঙৰ দীঘল কৰিব লাগিব অন্যথা বেংক একাউণ্টত নাপাব পাৰে দহ হেজাৰকৈ টকা